আমাৰ খবৰ এটা আছিলে, এই নগাঁৱৰ পৰাই এল্ট' গাড়ীত বোলে কিবা মদ আনি আছে, ত' সেইটোকে আমি পিছা কৰি আহিলোঁ। লগতে আমাৰ মেলেকাডিং ফালে আহিছিলে ইহঁতে, আমাৰ মেলেকাডিঙৰ বিজয়ীসকলক জনাই দিয়া হৈছিলে, ত' তেখেতসকলে ইয়াতেই গাড়ীখন আটকালে, ময়ো আহি পালোঁ। ত' গোটেইকেইটা মদ আমি ছয় কাৰ্টন মদ আজি ইয়াতে দলঙতে আনি গোটেইবিলাক জেগাতে আমি ডেষ্ট্ৰয় কৰি দিছোঁ, গোটেই ভাঙি পেলাইছোঁ। মানুহটো আটক কৰিব পৰা নাই, গাড়ীখন পাইছোঁ বাৰু, গাড়ীখন আছে, যিখন গাড়ীত আনিছিলে সেই গাড়ীখন আটক কৰিছোঁ। আমাৰ মই ধন্যবাদ দিব বিচাৰিম আমাৰ মেলেকাডিং এলেকাৰ আমাৰ যিটো বিজেপিসকল, লগতে ৰাইজ যিটো আছে। আমাৰ খবৰ এটা আছিলে, এই নগাঁৱৰ পৰাই এটা এল্ট' গাড়ীত বোলে কিবা মদ আনি আছে, ত' সেইটোকে আমি পিছা কৰি আহিলোঁ। লগতে আমাৰ মেলেকাডিং ফালে আহিছিলে ইহঁতে, আমাৰ মেলেকাডিঙৰ বিজয়ীসকলক জনাই দিয়া হৈছিলে, ত' তেখেতসকলে ইয়াতেই গাড়ীখন আটকালে, ময়ো আহি পালোঁ। ত' গোটেইকেইটা মদ আমি ছয় কাৰ্টন মদ আজি ইয়াতে দলঙতে আনি গোটেইবিলাক জেগাতে আমি ডেষ্ট্ৰয় কৰি দিছোঁ, গোটেই ভাঙি পেলাইছোঁ। মানুহটো আটক কৰিব পৰা নাই, গাড়ীখন পাইছোঁ বাৰু, গাড়ীখন আছে, যিখন গাড়ীত আনিছিলে সেই গাড়ীখন আটক কৰিছোঁ। আমাৰ মই ধন্যবাদ দিব বিচাৰিম আমাৰ মেলেকাডিং এলেকাৰ আমাৰ যিটো বিজেপিসকল, লগতে ৰাইজ যিটো আছে।